जय श्री राम सकलोके पुनर्बार स्वागतम जानाइछो मोर अन्यटा भिडिओ लै आशा करू आपनालोक सकलो भाले आछे आरो मा दुर्गार आशीर्वादत आपनालोक सागे सकलोरे पूजार दिनबो भाले गल न मोर पूजार दिन किटा भाले गल जदिओ आमार एफाले एबार बतर बहुते बेया आसिले एया अष्टमी दिनाखन मय गइसिलो तिनचुकिया लै भाबिलो बेटा हटक अकनमान पूजार परिबेखटु देखुवाय आनो যেহেতু পূজা বুলি ক'লে ডাঙৰতকৈ সৰু ল'ৰা ছোৱালীৰ মনখিনি বহুত বেছি ভাল লাগে সেইকাৰণে এয়া আজি প্ৰায় 12টামান বাজিছিলে দিনৰ সেইখিনি সময়তে আহি পালোহি তিনিচুকীয়া ৰাতিৰ নাযাওঁ বুলিয়ে দিনতে আহিলোঁ কাৰণ ৰাতি বহুতখিনি প্ৰব্লেম হয় যিহেতু বতৰো একেবাৰে বেয়া আৰু অকণমান মানে অসুবিধা হয় সেইকাৰণে দিনতে বেটাহঁতক লৈ মই ইয়াত তিনিচুকীয়া আহি পালোহি খুব ধুনীয়াকৈ সজাইছিলে এইখন মণ্ডপ যিসকলে চাব গৈছিলে আমাৰ ওচৰ পাজৰে থকা সকলোৱে জানে চাগে আৰু যিসকলে দূৰৰ পৰা ভিডিঅ'টো চাই আছে চাবচোন দেই আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব খুব ধুনীয়াকৈ সজাইছিলে বাঁহ বেত বেতগুটি আৰু বহুত কিবা কিবি ইয়াত দেখিছেনে বাঁহৰ পৰা ইমান সুন্দৰকৈ ইয়াৰ পুতলা বনাইছে মানে পূজাখন চাবলগীয়া আৰু আৰু ভিতৰত এয়া বেতৰে ইমান ধুনীয়াকৈ সজাইছে আপোনালোকে অকণমান চাওক আৰু মা দুৰ্গাৰ কৃপা আপোনালোক সকলোৰে ওপৰত থাকক তাকে প্ৰাৰ্থনা কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ চাই থাকিব আপোনালোকে শেষৰলৈকে তারপরা উলাইহি এয়া কাখরতে আৰু এখন মণ্ডপ আছিলে আৰু এইখন যদিও পূজা মণ্ডপ ভাত ডাঙৰকৈ পতা নাই কিন্তু ইয়াৰ এটা বিশেষ মানে মেছেজ আপোনালোকলৈ প্ৰেৰণ কৰিছে কাৰণ জানেনে আপোনালোকে ভিতৰ ভাগ চালেই গম পাব এটা সুন্দৰ মেছেজ আমাৰ মানে সকলোলৈকে প্ৰেৰণ কৰিছে খুব ধুনীয়াকৈ সজাই পৰাইটো ৰাখিছে এইফালে মা দুৰ্গাক দেখিছেনে কিমান সুন্দৰকৈ ৰাখিছে ভক্তৰ কিন্তু ভিৰ সকলোতে হৈছে যদিও বতৰ ভাগ বেয়া ভক্তৰ ভিৰ কিন্তু কমা নাই এয়া দেখিছে আপোনালোকে চালেই গম পাব ইমান সুন্দৰকৈ এটা মেছেজ দিছে যিহেতু অলপ দিনৰ আগত আমাৰ কলকাতাত যিটো কেছ হৈ গৈছিলে তাৰে ওপৰত এইখিনি বৰ্ণনা কৰিছে আৰু সকলোলৈকে এটা ভাল মেছেজ দিবলৈ চেষ্টা কৰিছে পূজা মণ্ডপটোৰ জৰিয়তে গতিকে এই পূজাখনো খুব বিশেষ আছিলে আপোনালোককো দেখুৱালোঁ এয়া দেখিছে সকলোখিনি আপোনালোকে চালে বুজি পাবই ক'বলৈ মানে মোৰ বৰ বেছি ভাল লগা নাই এইখিনি কথা যিবিলাক এতিয়া মানে আমাৰ প্ৰায় চলিয়ে থাকে আৰু আজিকালি নিউজবিলাক খুলি মানে নিউজ চাবই নোৱাৰি এইবিলাক ধৰ্ষণৰ কাণ্ডবিলাকেই বেছি গতিকে এইখিনি যাতে ষ্টপ হয় সকলোলৈকে এটা সুন্দৰ মেছেজ পূজা মণ্ডপৰ বরখন আহি গল বরখন ভাল হলো থাপ মাই নিব ভালে এ মানে ওলা কিমান 6 হেটু এরকম আহিছোঁ ইয়াৰ 99 বজাৰলৈ
আজি 99 বজাৰ লৈ চাও কি কি পাই ইয়াতে আপোনাক দেখুৱাম বতৰ একেবাৰে বেয়া বৰখন বলা 99 বজাৰ কি পাই চাও ইয়া 99 বজাৰ খোলা আছে আৰু এতিয়া আমি আহিলো 99 বজাৰলৈ মানে 99 মার্কেট এইখন আছে এটিসি মলৰ একেবাৰে সন্মুখতে আপোনালোকে এটিসি মললৈ যিসকলে আহিছে বা গুগলত আপোনালোকে সার্চ কৰিলো পাব যে এটিসি মলৰ একেবাৰে সন্মুখতে 99 বজাৰখন আছে আৰু আহি দেখিলো ইয়াতো মানুহ আছে যেহেতু পূজাৰ সময় সকলোৱে পূজা সাবলৈ ইয়াতে পা খুমাইছে মই ভাবিলো আপোনালোকৰো অকণমান ভিডিও কৰি দেখুৱা লগতে ময়ো কিছুমান সামগ্রী মানে বজাৰ ইয়াৰ পৰা কৰি লওঁ ঘৰলৈ যিহেতু কিবা কিবি দৰকাৰ হৈ থাকে অকণমান বিশাল মেগা মাৰ্টতো সোমালোঁ তাৰ পৰা বেটাৰ কাৰণে কাপোৰ কেইটামান ল'লোঁ আৰু ইয়াত প্ৰথমে আহিয়ে মই বিচাৰিছোঁ বেটাৰ কাৰণে মানে পিষ্টল যিহেতু পূজা বুলি ক'লে সৰু ল'ৰাখিনিক পিষ্টল বা বন্দুকেই দৰকাৰ হয় বিচাৰি থাকে আৰু গাড়ীৰ পিষ্টল তেনেকৈ চালোঁ এয়া দেখিছে মানুহবিলাক সোমাই আছে আপোনালোকে ঘৰৰ প্ৰায়খিনি সামগ্ৰী ইয়াৰ পৰা ল'ব পাৰিব প্ৰায়ভাগ বস্তুৱে 99ত আপোনালোকে পাব আৰু তাৰ ওপৰতো কিছুমান বস্তু আছে যেনেকৈ ইয়াত দেখিছে 110 টকা আৰু 119 টকা 119 টকা 39 টকা তেনেকৈ 99 বজাৰত পাব খুব ধুনীয়া ঘৰৰ কাৰণে আপোনালোকে ইয়াৰ পৰা কাপো ল'ব পাৰিব ইয়াত দুটা কাপত 99 তেনেকৈ বহুতখিনিয়ে বস্তু আছিলে গোটেই দোকানখন এবাৰ আপোনালোকক ভালধৰণে দেখাইছোঁ মই ইয়াৰ 4টা কণ্টেইনাৰ ল'লোঁ 99ত খুব ধুনীয়া কণ্টেইনাৰকেইটা ঢাকনিকেইখনো লগাবলৈ ইজি খুলিবলৈ ইজি মানে আৰু হাৱাও নোসোমাই পূৰা টাইট হয় আৰু প্ৰায়খিনি বস্তুৱেই মই বজাৰ কৰিলোঁ ইয়াৰ পৰা আপোনালোককো আজি দেখুৱালোঁ আপোনালোকে বজাৰত যিমানখিনি মূল্যত কিনে বস্তুটো ইয়াত কিন্তু বহুতখিনি কমত পাব যদিও আপোনালোকে 99ত ল'ব নোৱাৰে কিন্তু বহুতেই কমত পাব ইয়াত দেখিছে ভগৱানৰ ফটোখন মাত্ৰ 110 টকা ইমান ডাঙৰ এখন ফটো আমি যদি বজাৰৰ পৰা কিনিবলৈ যাওঁ বা অনলাইন চাওঁ এই ফটোখন 249 239 তেনেকৈ লয় আৰু ইয়াত মাত্ৰ 110 টকা আৰু আজিকালি যে ৱালত লগোৱা ষ্টিকাৰবিলাক সেইবিলাকো ইয়াতে আছে আৰু এয়া দেখিছে এইফালে প্ৰায়খিনি বস্তু আপোনালোকে পাব এয়া যদি কাৰোবাক যদি ভগৱানৰ মূৰ্তি গিফ্ট দিব বিচাৰে আপোনালোকে গিফ্ট দিয়া প্ৰায়বিলাক বস্তুৱেই ইয়াত আছে আৰু ঘৰৰ কাৰণে সৰু সুৰা যেনে গামলা কাপ হাতা চামুচ তেনেধৰণে সকলোখিনি বস্তু আপোনালোকে পাব আৰু এই পাৰ্চবিলাক যে ইমান ধুনীয়া লাগিছিলে প্ৰায় 99 আৰু টেডি কেইটামান মই চাই আছোঁ অকণমান গিফ্ট দিবৰ কাৰণে মোক এটা দৰকাৰ হৈ আছিলে সেইকাৰণে চালোঁ এইটো হৈছে 120 আৰু এটা আছে 320 মানে একদম 500লৈকেও আছে বা টেডিকেইটা 99 বজাৰ বুলি সকলোখিনি 99তে পোৱা নহয় তাৰ ওপৰৰ বস্তু আপোনালোকে পাব কিন্তু বজাৰতকৈ যে কম মূল্যত পাব সেইখিনি খাটাং আৰু ময়ো তেনেকৈ অলপমান বহুতখিনিয়ে শ্বপিং কৰিলোঁ সেইকাৰণে ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ আপোনালোকে যদি 99 বজাৰত সোমোৱা নাই তেন্তে এবাৰ সোমাব আৰু যিসকলে সোমাইছে আপোনালোকে ভাল পালেনে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এয়া টেডিটো যে খুব বেছিয়ে মৰম লাগিছিল মিচিক নকৰিবা চিচা লাগিখিনি পুৰা লৈ ল'লো 99 বজাৰ যাওঁ ঘৰলৈ বহুত পূজা চালোঁ দিনটো ঘূৰিলোঁ তিনিচুকীয়াত যাওঁ আৰু ঘৰলৈ বেগ দাঙিব পৰা নাই।